আজি আমি বনাব লৈছো শুকান মাছৰ ভুনা। তাৰ কাৰণে মই শুকান মাছ গৰম পানীত ধুই লৈছো, জলকীয়া কেইটামান লৈছো, বিলাহী এটা লৈছো, মান ধনিয়া লৈছো শুকান মাছৰ গোন্ধটো নাহিবৰ কাৰণে, আৰু পিঁয়াজ এটা কাটি লৈছো। এয়া আমাৰ ড্ৰাই ফিছ বনোৱা ৰেডি হৈ গ'ল। আপোনালোকে যদি ৰেচিপিটো চাই ভাল পালে ঘৰতে ট্ৰাই কৰি চাব, ইজি আৰু কুইক ৰেচিপি হয়। আকৌ যদি ভিডিঅ' চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব।